পুনৰ অন্য এটি ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত কঁঠালৰ মুচি পোৱা কেনেকৈ আচাৰ বনালোঁ তাকে দেখুৱাবলৈ লৈছোঁ। এয়া কঁঠালৰ মুচিখিনি নিমখ হালধি দি বইল কৰি লৈ এতিয়া ৰ'দত অলপ শুকাবলৈ দিছোঁ। এয়া কঁঠালৰ মুচিখিনি মই অলপ শুকুৱাই ল'লোঁ, বৰ বেছি শুকোৱা নাই, বেছি শুকালে মানে অলপ টান হয় আচাৰটো। আৰু কঁঠালৰ আচাৰ সাধাৰণতে কেতিয়াবা সেই অলপ মিঠা হৈ পৰে, সেইবাবে মিঠাটো নহ'বলৈ ইয়াৰ লগত মই নিমখত দি থোৱা শুকুৱাই ৰখা অলপ আমো লৈছোঁ। সেইখিনি আম এতিয়া মই পিছৰ প্ৰচেছখিনি কৰি দেখুৱাইছোঁ, আপোনালোকে চাই থাকিব। মই আচাৰখিনি দিবৰ বাবে ল'লোঁ এইকেইটা মছলা, জিৰা পাউডাৰ, এইটো ধনিয়া পাউডাৰ, এইটো কাশ্মীৰ মিৰ্চি পাউডাৰ। এতিয়া মই এখন কেৰাহী পাতি ল'লোঁ, ইয়াত অলপ তেল দি অলপ দিছোঁ তেল। এতিয়া তেলখিনি পকিলে এতিয়া মই ইয়াত অলপ সৰিয়হ দিলাম, সৰিয়হখিনি ফুটিলে তেলখিনি অলপ ভাজি দিম। অলপ ভাজি লৈ গেছটো অফ কৰি ল'লোঁ আৰু ইয়াত দিবলৈ বুলি থোৱা মছলাখিনিও ইয়াত দি দিলোঁ। ইয়াত এতিয়া মই অলপ ভিনেগাৰ দি দিম। ইয়াত ভিনেগাৰ দিয়া হৈ গ'ল, এতিয়া অলপ এয়া পকা জলকীয়া কাটি ল'লোঁ, এইখিনিও আচাৰখিনিত দি দিম। এতিয়া আচাৰখিনি অলপ ৰ'দত দি দিছোঁ, মাজে মাজে এনেদৰে ৰ'দত দি থাকিব লাগে, তেতিয়া বহুত দিনলৈ ভালে থাকে। আচাৰত যদি তেল কম হয় অলপ তেল গৰম কৰি পিছতো দি দিব পাৰি। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ।